অন্য এটা গুৰুত্বপূৰ্ণ খবৰলৈ আহিছোঁ। সত্ৰনগৰী মাজুলীত নিষিদ্ধ কৰা হৈছে গাহৰি মাংস। আমদানি আৰু ৰপ্তানিৰ ক্ষেত্ৰতো নিষেধাজ্ঞা জাৰি কৰা হৈছে। মাজুলীলৈ আমদানি ৰপ্তানি বন্ধ কৰি দিয়া হৈছে, কিয়নো মাজুলীত ধৰা পৰিছে আফ্ৰিকান চুৱাইন ফ্লুৰ আতংক ধৰা পৰিছে। তাৰ পাছতে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। সত্ৰনগৰী মাজুলীত নিষিদ্ধ গাহৰি মাংস। গাহৰি ৰপ্তানি আৰু আমদানি সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে মাজুলীত। মাজুলীত গাহৰিৰ দেহত আফ্ৰিকান চুৱাইন ফ্লু ধৰা পৰাৰ পাছতেই এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। চুৱাইন ফ্লুত মৃত্যু হৈছে শ শ গাহৰি। চুৱাইন ফ্লু সংক্ৰমণৰ অভিকেন্দ্ৰত পৰিণত হৈছে মাজুলীৰ মহৰিচুক গাঁও। চুৱাইন ফ্লুৰ বাবে 144 ধাৰা জাৰি কৰিছে প্ৰশাসনৰ তৰফৰ পৰা। এক গুৰুত্বপূৰ্ণ খবৰ, গুৱাহাটী চেনিকুঠিৰ পশু চিকিৎসা বিভাগে জাৰি কৰিছে এই নীতি নিৰ্দেশনা। মাজুলী পশু চিকিৎসা বিভাগে নমুনা সংগ্ৰহ কৰি পৰীক্ষাৰ বাবে পঠিয়াইছিল। মহৰিচুক গাঁৱৰ 1 কিলোমিটাৰৰ ভিতৰত গাঁওসমূহৰ গাহৰিৰ লগত জড়িত খাদ্য বিক্ৰীতো নিষেধাজ্ঞা জাৰি কৰা হৈছে। মহৰিচুক গাঁৱৰ পৰা 10 কিলোমিটাৰলৈকে আফ্ৰিকান চুৱাইন ফ্লুত আক্ৰান্ত হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে। নিশা মহৰিচুক উপস্থিত হৈছে ৰাজচক্ৰ বিষয়াৰ লগতে মাজুলী পশু চিকিৎসা বিভাগ। গুৱাহাটীৰ পৰা পশু চিকিৎসকৰ দল আহিব মাজুলীলৈ। চুৱাইন ফ্লু সংক্ৰমণৰ বাবে গাহৰি পালকৰ মাজত এতিয়া হাহাকাৰময় পৰিৱেশৰ সৃষ্টি হৈছে। এক অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, এইবাৰ মাজুলীত দেখিবলৈ পোৱা গৈছে চুৱাইন ফ্লুৰ আতংক। আফ্ৰিকান চুৱাইন ফ্লুৰ আতংক দেখিবলৈ পোৱা গৈছে। আফ্ৰিকান চুৱাইন ফ্লুত আক্ৰান্ত হৈ শ শ গাহৰি ইতিমধ্যে মৃত্যু সাৱটি লৈছে, যাৰ বাবে গাহৰিৰ ৰপ্তানি আৰু আমদানি সম্পূৰ্ণৰূপে মাজুলীত বন্ধ কৰি দিয়া হৈছে। মাজুলীত গাহৰিৰ দেহত ধৰা পৰিছে আফ্ৰিকান চুৱাইন ফ্লু। চুৱাইন ফ্লুত মৃত্যু হৈছে শ শ গাহৰিৰ, এই পৰ্যন্ত মৃত্যু হৈছে বুলি জানিব পৰা গৈছে। চুৱাইন ফ্লু সংক্ৰমণৰ অভিকেন্দ্ৰ হিচাপে পৰিণত হৈছে মহৰিচুক গাঁও। আৰু চুৱাইন ফ্লুৰ বাবে মাজুলীত আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ, 144 ধাৰাও জাৰি কৰা হৈছে। গুৱাহাটীৰ চেনিকুঠিৰ পশু চিকিৎসা বিভাগৰ তৰফৰ পৰা এই নীতি নিৰ্দেশনা জাৰি কৰা হৈছে আৰু মাজুলীত উপস্থিত হ'ব পশু চিকিৎসা বিভাগৰ দল। ইতিমধ্যে গুৱাহাটীৰ দল মাজুলীত উপস্থিত হ'ব। মহৰিচুক গাঁৱৰ 1 কিলোমিটাৰৰ ভিতৰত গাঁওসমূহত গাহৰিৰ লগত জড়িত সকলো খাদ্য বিক্ৰীত নিষেধাজ্ঞা জাৰি কৰিছে। 10 কিলোমিটাৰলৈকে আফ্ৰিকান চুৱাইন ফ্লুত আক্ৰান্ত হোৱা বুলি আশংকা প্ৰকাশ কৰা হৈছে। নিশা মহৰিচুকত উপস্থিত হৈছে ৰাজচক্ৰ বিষয়াৰ লগতে মাজুলীৰ পশু চিকিৎসা বিভাগ। ইয়াৰ উপৰি গুৱাহাটীৰ পশু চিকিৎসা দল মাজুলীত উপস্থিত হ'ব বুলি জানিব পৰা গৈছে। আমাৰ আফ্ৰিকান চুৱাইন ফ্লু সেই ঠাইডোখৰ পাইছে মহৰিচুকত, আৰু মহৰিচুকত পোৱাৰ বাবে আমি এইটো এপি চেণ্টাৰ হিচাপে যোৱাকালি ইতিমধ্যে আমি ৰাতি অসম চৰকাৰৰ পৰা অৰ্ডাৰ এটা পাইছোঁ। আমাৰ অসম চৰকাৰৰ অৰ্ডাৰটো হ'ল যে তেওঁলোকে দি প্ৰিভেনশ্যন অফ কণ্ট্ৰল অফ ইনফেকচিয়াছ এণ্ড কণ্টিগুৱাছ ডিজিজ ইন এনিমেল এক্ট 2009 এটা পাৱাৰ আছে। এই পাৱাৰ মহৰিচুক এৰিয়াটোক আমি কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছোঁ, ৰেষ্ট্ৰিকশ্যন আৰু ইনফেক্টেড জ'ন হিচাপে আমি ঘোষণা কৰা হৈছে। এই অৰ্ডাৰটোৰ লগত সংগতি ৰাখিয়েই আমি আমাৰ ফালৰ পৰা এখন আমি 144 ধাৰা আমি জাৰি কৰিছোঁ। আমি এই চৰকাৰে যিটো হুকুম দিছে হুকুমৰ আমি ৰেপ্লিকা আমি 154 দিছোঁ। সৰুকৈ আমি জাষ্ট কৰি থৈছোঁ কেইটামান বস্তু, যে ন' লাইভ পিগ অৰ পিগ ফিড ফৰ প্ৰডাক্ট উইল বি এলাউড টু বি টেকেন আউট অৰ গ্ৰ'থ ইনক্ৰাজ জ'ন। তাৰ পৰা মানে গাহৰি আনিব নোৱাৰে, গাহৰি মাংস আনিব নোৱাৰে, এতিয়া আমি সেইটো এটা বন্ধ কৰিম। তাৰপিছতে আমি 1 কিলোমিটাৰ এৰিয়া আমি এতিয়া আমাৰ চক্ৰ বিষয়া ফিল্ডৰ টীম আছে, আমাৰ এগৰাকী অতিৰিক্ত উপায়টো ইতিমধ্যে ফিল্ডত আছে। আমি এইটো 1 কিলোমিটাৰ এপি চেণ্টাৰ এটা আমি কৰি ল'ম। কৰি পেলাই তাৰ ভিতৰত কিমান গাহৰি আছে, কোন আছে মালিক, তেওঁলোকৰ গোটেই ডাটা বস্তু আজি বা কাইলৈ ভিতৰত আমি কালেক্ট কৰি ল'ম। ইনফেক্ট আমি তেওঁলোকৰ বেংক একাউণ্টটো নাম্বাৰটো আমি কালেক্ট কৰি ল'ম। যদি পিছত যদি চৰকাৰে কিবা কম্পেনচেট দিয়ে আমি তেওঁলোকক ক্ৰেডিট কৰিব পাৰিম। খালি মোৰ অনুৰোধ এটাই হ'ল,
মই কালি জনাইছো জিলা দণ্ডাধীশ হিসাবে মই সকলো আমাৰ ৰিজৰ্ট ৰেষ্টৰত অনুৰোধ কৰিছো যে এইকেইদিন গাহৰি মাংস প্ৰচলন কৰিব নালাগে। আমি যদিও মহৰি পাৰাৰ পৰা আমি কৰিছো, আমি কালি গম পাইছো আৰু তাৰ আগতে ওলাই যাব পাৰে, গতিকে গোটেই জিলাখনত মই অনুৰোধে কৰিব পাৰোঁ, কিন্তু যদি মানে গাহৰিৰ প্ৰচলন বা বাহিৰলৈ যোৱা আমদানিখিনি অকণ বন্ধ কৰিলে ভাল হয়। আমি আমাৰ ফালৰ পৰা সক্ৰিয়ভাৱে আমি গোটেই চাই আছোঁ। যোৱাকালি আমি চৰকাৰক অনুৰোধ কৰিছোঁ আৰু তেখেতসকলে আশ্ৰাম দিছে, আমাৰ ৰিলেশ্যনশ্বিপ ছেক্ৰেটাৰী ছাৰ ইতিমধ্যে আমাৰ এগৰাকী মানে এটা এক্সপাৰ্ট টীম আজি মানে আমাৰ আহি পাব, কাৰণ আমাৰ পশুপালন ডক্টৰৰ অভাৱ আছে অকণমান, গতিকে আমি সকলোৱে মিলি ৰাইজৰ লগত আমি সকলোকে মিলি কাম কৰিম। এইটো কোনো ভয় খাবলগীয়া কথা নহয়, সকলো সমস্যাৰ সমাধান থাকে, খালি আমি আফ্ৰিকান চুৱাইন ফ্লু প্ৰতিষেধকো নাই ইয়াতে, তো সকলো সাৱধান হৈ থাকিব লাগিব। আৰু গাহৰি পালনসকলক আমি ইতিমধ্যে ৰিকুৱেষ্ট কৰিছোঁ, আপোনালোকৰ জনপ্ৰিয় চেনেলৰ যোগেদি আমি ৰিকুৱেষ্ট কৰিছোঁ, যিসকল য'ত হোৱাও নাই গাহৰিখিনি অকণমান চাইড কৰি যাতে ৰাখিব। এইটো প্ৰশাসনে এতিয়া ধৰক এতিয়া ৰেষ্ট্ৰিকশ্যনৰ ব্যৱস্থা 144 জাৰি কৰিছে, এই অঞ্চলৰ পৰা বা মাজুলীৰ পৰা যাতে গাহৰি বা গাহৰি মাংস অন্যলৈ নপঠিয়ায় বা অন্য জেগাৰ পৰা ইয়ালৈ নাহে। আৰু আমি ইয়েৰ লগতে আমি জেঙেৰাইৰ পৰাও চেম্পল পঠিয়াইছিলোঁ, কিন্তু তাৰ জেঙেৰাই সেইটো পজিটিভ পোৱা নাই, নিগেটিভে পাইছে। জেঙেৰাই অঞ্চল মহৈ চুকৰ সেইটোৱে পজিটিভ পাইছে, আৰু জেঙেৰাইৰ পৰা আমি সেই লগতে পঠিয়াইছিলোঁ, সেইটোত কিন্তু পজিটিভ পোৱা নাই, গতিকে ভাল লক্ষণ বুলি ভাবিছোঁ সেইটো। গতিকে এতিয়া বিভাগৰ নিয়মমতে মানে এই য'ত আমাৰ ডিটেক্ট হৈছে তাৰ পৰা 1 কিলোমিটাৰ ব্যাসাৰ্ধৰ এইটো এলেকাৰ এইখিনি নিয়মমতে এইখিনি কাল কৰিব আৰু চৰকাৰী বিধি ব্যৱস্থাৰ মতে যিখিনি কৰিব লাগে সেইখিনি কৰিব, যাতে গাহৰিবিলাকক সংস্পৰ্শলৈ নকৰে, তেনেকুৱা ধৰণৰ বায়ো ছিকিউৰিটি মেজাৰখিনিৰ কাৰণে আমি ৰাইজক অৱগত কৰিব বিচাৰোঁ। সেইখিনিকে যিখিনি আমি কৈছোঁ ইপি চেণ্টাৰ মানে আমাৰ য'ত আমি পষ্টমৰ্টেম কৰি চেম্পল পঠিয়াইছিলোঁ, গতিকে তেওঁৰ ঘৰৰ পৰা 1 কিলোমিটাৰ ৰেডি আছোঁ, এইখিনিকে আপোনাৰ ইপি চেণ্টাৰৰ ভিতৰত পৰে আৰু এইখিনি আচলতে কাল কৰে। আৰু কাল কৰাৰ কাৰণে ছাৰে কোৱাৰ আগতে আমাৰ টীম আহিব গুৱাহাটীৰ পৰা, আৰু গুৱাহাটীৰ পৰা তেওঁ টীম আহি পেলাই তেওঁলোকে আমাক এটা কথাই কৈছে যে ওখ ঠাই এখন হেৰি কৰি ছিলেক্ট কৰি পেলাই তাত বাৰীত কৰিবৰ কাৰণে এইখিনি জে চি পি চি চি পি এইবিলাক প্ৰাৰম্ভিক যিখিনি কথা সেইখিনি আমি হেৰি কৰিছোঁ। আমি যেতিয়া হেৰি কৰিছিলোঁ তেতিয়া আমি 3টা গাহৰি পাইছিলোঁ আৰু সেইকেইটা আমি লগে লগে আমি পষ্টমৰ্টেম কৰি চেম্পল পঠিয়াই স্পেচিয়েল মেছেঞ্জাৰ হৈ গুৱাহাটীলৈ পঠিয়াই দিয়াৰ ব্যৱস্থা কৰিছিলোঁ। আৰু ইতিমধ্যে আজি সন্ধ্যা তাৰ পজিটিভনেছটো যেতিয়া আমি পালোঁ তেতিয়া আমি ডি চি ছাৰৰ লগত আমি পৰামৰ্শ কৰি পেলাই আমি তুৰন্তে কাৰ্যব্যৱস্থাটো আমাৰ ওপৰৰ নিৰ্দেশনা মতে ডাইৰেক্টৰেটৰ পৰা যিখিনি পাইছোঁ বা আমাৰ গুৱাহাটীস্থ বিভাগৰ তৰফৰ পৰা যিখিনি নিৰ্দেশনা পাইছোঁ সেইমতে আমি কাম কৰিম। আৰু জানিব পৰা মানে কাইলৈ পৰহিলৈ গুৱাহাটীৰ পৰা এক্সপাৰ্ট টীম আহিব।